আগতে ৰুইছো মামাহঁতৰ ঘৰত গৰম বন্ধত যিহেতু মামাহঁতৰ ঘৰলৈ যোৱা হয় মামাহঁতৰ ঘৰতে প্ৰায় ৰোৱা হয় আৰু আজি এটো ভাল লাগিছে সম্পূৰ্ণ এবছৰ মূৰত আজি প্ৰথম আকৌ ৰুইছো ভালকৈ মামাহঁতৰ ঘৰতে শিকিছিলোঁ যে তাৰে অভিজ্ঞতা আছে আৰু বাকী জানো আৰু কেনেকুৱা হৈছে নাজানো স্কুলত আজি ভাল লাগিছে স্কুলত আজি দ্বিতীয়বাৰ আগতে যোৱা বছৰ ৰুইছিলোঁ স্কুলতে ৰোৱা মানে ঘৰত তেনেকৈ খেতি বাতি নাই ভাল লাগিছে আজি চিনামৰা জাতীয় বিদ্যালয় নভূঁই ৰোৱা উৎসৱ আপোনালোকে দেখিছে যে 2005 চনৰ পৰাই আমি চিনামৰা জাতীয় বিদ্যালয় কৃষিৰ লগত যুক্ত হৈ ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ খেতি কৰিব লাগে খেতিত কি কি সাৰ প্ৰয়োগ কৰিব লাগে কেনেকৈ কীটনাশক মাৰিব লাগে কীটনাশকৰ কাৰণে কেনেকৈ ৰাসায়নিক সাৰ কমকৈ ব্যৱহাৰ কৰি জৈৱিক সাৰ বেছি ব্যৱহাৰ কৰিব লাগে সেইবিলাক শিক্ষা দিয়াৰ উপৰিও আমি তেওঁলোকক কেঁচু সাৰ বনোৱাৰ পৰা আৰম্ভ কৰি অমৃত পানীলৈকে আমি বনোৱাৰ আমি শিক্ষা প্ৰশিক্ষণ দিওঁ আৰু আজি আপোনালোকে দেখিছে যে ছাত্ৰ ছাত্ৰীসকলে খেতিপথাৰ ৰুই আপুনি ধুনীয়াকৈ আপোনালোকৰ সন্মুখতে মাটি ৰুই দেখুৱালে আৰু আলি দি দেখুৱালে ছাত্ৰসকলে তো এইধৰণে আচলতে চিনামৰা জাতীয় বিদ্যালয় মূল যিটো মন্ত্ৰ কৰ্মই ধৰ্ম আৰু কৰ্ম কৰিহে মানুহে চলিব পাৰিব কৰ্মই শিক্ষা কৰ্ম কৰিলেহে শিক্ষা হ'ব আৰু শিক্ষাৰ লগত কৰ্মৰ লগত যুক্ত নোহোৱাকৈ যে শ্ৰেণীকোঠাত অকল শিক্ষা লয় সেই শিক্ষা কেতিয়াও পূৰ্ণাংগ শিক্ষা হ'ব নোৱাৰে বুলি আমি বিশ্বাস কৰোঁ আৰু সেইধৰণে আমি 2005 চনৰ পৰা ছাত্ৰ ছাত্ৰীসকলক আমি কৃষি কাম কৃষিকাৰ্যত যুক্ত কৰি আহিছোঁ আজিও আজি নভূঁই ৰোৱা উৎসৱ চিনামৰা জাতীয় বিদ্যালয়ৰ পথাৰত আজি এইসকলে খেতি আজি তেওঁলোকে ৰুইছে আৰু আনন্দ কৰিছে আচলতে তেওঁলোকে ফূৰ্তি কৰিছে ঘৰত কেতিয়াও নাপায় এইসকল হয়তো ঘৰত মাটি আদৰা নাই কিন্তু স্কুলত যে তেওঁলোকে এইধৰণে ৰুবলৈ পাইছে সেইটোৱে তেওঁলোকৰ কাৰণে যথেষ্ট এইটো 2005 চনৰ পৰা আমি কৰি আছোঁ 2005 চনৰ পৰা কৰি আছোঁ যেতিয়ালৈকে আধুনিকতাই এইবিলাক মাটি ধ্বংস নকৰে আধুনিকতাই যেতিয়ালৈকে আমাক এইবিলাক মাটি কাঢ়ি নিনিয়ে তেতিয়ালৈকে আমি মানে ছাত্ৰ ছাত্ৰীসকলক আমি কি কৰিম খেতি কৃষিৰ লগত যুক্ত কৰিম আমি ইয়াত যেতিয়া আপোনালোকে ধান হ'ব ধানৰ আমি ধান দাম ধান দোৱাৰ পিছত আমি ছাত্ৰ ছাত্ৰীসকলে ধান দাব ধান দুই ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা ডাঙৰি নিব ছাত্ৰ ছাত্ৰীসকলে মৰণা মৰাৰ আমি ব্যৱস্থা কৰোঁ তাৰপৰা ন খাব আচলতে এটা প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াৰ মাজত ছাত্ৰ ছাত্ৰীসকলক আমি যুক্ত কৰোঁ কেৱল তেওঁলোকক আজি আনি পেলাই ইয়াত নমাই দিছোঁ তেনেকুৱা নহয়